প্ৰেমৰ বলিশাল। প্ৰেম অজলা নহয়, স্বাৰ্থপৰ প্ৰেমে আনে প্ৰলয়, দুভৰি থমকি ৰয়। নিস্বাৰ্থ প্ৰেমে নামানে বাধা, স্বাৰ্থপৰ প্ৰেমত আহে হাজাৰ বাধা। ইটো নহলে সিটো লাগিব, সিটো নহলে ইটো লাগিব। স্বাৰ্থপৰ প্ৰেমে জোখ ভাগ কৰে, বেলেঞ্চ। কঠিন আছে নিস্বাৰ্থ বিচাৰি পোৱা। কবি হঠাৎ স্বাৰ্থপৰ প্ৰেমৰ বলিশালত নিস্বাৰ্থৰ ভাও ধৰা ভাউৰীয়া চাই দুখৰ বোজা বুকুচাত বান্ধি যন্ত্ৰ হয়। স্বাৰ্থপৰ প্ৰেমে বিচাৰে প্ৰেমিকৰ গাৰ ঘাম, নিস্বাৰ্থ প্ৰেমে দিয়ে প্ৰেমিকৰ বাবে বলিদান। কবি শদিয়াৰ পৰা ধুবুৰীলৈ এখন বাছত উঠিল। বিচাৰি নাপালে নিস্বাৰ্থ প্ৰেমিকা। সকলোতে মাথো ভৱিষ্যতৰ সমালোচনা। স্বাৰ্থপৰ প্ৰেমৰ অগ্নিশালত নিজেই দগ্ধ হৈ যিদিনা ছটফটাবা, সেইদিনাই সেই নিস্বাৰ্থ কবিলৈ মনত পেলাবা। ভালপোৱা বজাৰৰ ষ্টেচনত এটা মৰমৰ টোপোলা পৰি আছিল, য'ত আছিল কেৱল স্বাৰ্থৰ বৰ্ণনা। মাথো স্বাৰ্থপৰ এই দুনিয়া।